পৃথিৱীৰ বাহিৰে আন কোনোবা গ্ৰহত পানী থাকিব পাৰে নেকি? আমাৰ গোটেই বিজ্ঞানী মহলে এই ধৰণৰ বিভিন্ন ধৰণৰ গৱেষণা পৰীক্ষা নিৰীক্ষা এইবোৰ কৰি আছে। ছেটেলাইট পঠোৱা হৈছে, স্পেচ ক্ৰাফ্ট পঠোৱা হৈছে আৰু বিভিন্ন ধৰণৰ এই কিছু অবজাৰ্ভেশ্যন আমাৰ বিজ্ঞানী মহলে কৰি গৈছে। কিন্তু বিশেষকৈ পানীৰ কথা ক'বলৈ গ'লে বা পৃথিৱীৰ বাহিৰত আৰু ক'ৰবাত যদি প্ৰাণীৰ সন্ধান পোৱা যায়, এই ধৰণৰ বিষয়বোৰত সাধাৰণতে ৰঙা গ্ৰহ মঙল গ্ৰহটোৰ চৰ্চাও চলি আহিছে সময়ে সময়ে। এতিয়া প্ৰসংগটো হৈছে, বহু সময়ত এই ধৰণে কৈ অহা হৈছে যে এটা সময়ত হয়তো মঙল গ্ৰহত পানী আছিল, কিন্তু আছে জানো মঙল গ্ৰহত পানী? আচলতে হয়তো মঙল গ্ৰহত এটা সময়ত পানী আছিল, হয়তো কেইবা হাজাৰ বছৰ পূৰ্বে, কেইবা লাখ লাখ বছৰ পূৰ্বে মঙল গ্ৰহত হয়তো এটা পৰিৱেশেই বেলেগ আছিল। ৰঙা গ্ৰহ মঙলত হয়তো বুৱতী নদী আছিল। বুৱতী নদীৰ দৰে এটা পৰিৱেশৰ কিছু ছবি প্ৰেৰণ কৰিছে নাছাৰ পাৰ্চিভিয়াৰেন্স ৰোভাৰে। নাছাৰ পাৰ্চিভিয়াৰেন্স ৰোভাৰটোৱে বৰ্তমান মঙল গ্ৰহত ঘূৰি ফুৰিছে আৰু মঙল গ্ৰহৰ বিভিন্ন ধৰণৰ ছবি আদি তথ্য পাতিবোৰ প্ৰেৰণ কৰি আছে নাছালৈ। তাৰ পৰা নাছাৰ বিজ্ঞানীয়ে মঙল গ্ৰহৰ নতুন নতুন কথা জানিবলৈ সক্ষম হৈছে। একেবাৰে শেহতীয়াকৈ এই পাৰ্চিভিয়াৰেন্স ৰোভাৰে এখন বিশেষ ছবি পঠিয়াইছে। এই ছবিখন পাৰ্চিভিয়াৰেন্স ৰোভাৰৰ মাষ্টকেম জি কেমেৰাৰ দ্বাৰা প্ৰেৰণ কৰা হৈছে আৰু এইখন ফটোত দেখা যোৱা যিখিনি শিল, সেই শিলবোৰ যিধৰণে হিচৰতি হৈ আছে বা শিলবোৰ যিধৰণে আছে, সেই তাৰ পৰা আমাৰ বিজ্ঞানী মহলে অনুমান কৰিছে যে ইয়াত বুৱতী নদীয়ে হয়তো বা বুৱতী পানীয়ে হয়তো এই শিলবোৰক তেনেকৈ লৈ আনিছিল এটা ঠাইৰ পৰা আন এঠাইলৈ। যিধৰণে আমি সচৰাচৰ পৃথিৱীত দেখোঁ তেনেকুৱা হয়তো পৰিৱেশ এটা মঙল গ্ৰহত ইয়াৰ কেইবা লাখ বছৰ পূৰ্বে হয়তো আছিল। পানী মানে প্ৰাণীৰ সন্ধান বা পানী মানে জীৱ। পৃথিৱীও বহু লাখ বছৰ পূৰ্বে বেলেগ আছিল, পৃথক আছিল, তাত জীৱনৰ কোনো সন্ধান নাছিল। কিন্তু পৃথিৱীত পানী থকাৰ বাবেই জীৱনৰ আৰম্ভণি হ'ল আৰু তেনেকুৱা পৰিৱেশ এটা হয়তো মঙল গ্ৰহতো এটা সময়ত আছিল বিৰাজমান, যাৰ পৰিপ্ৰেক্ষিতত হয়তো এই যিখন ছবি পাৰ্চিভিয়াৰেন্স ৰোভাৰৰ কেমেৰাই পঠিয়াইছে তাৰ পৰা বিজ্ঞানীয়ে অনুমান কৰিছে যে এটা সময়ত যিহেতু পানীৰ তাত কিছু তথ্য বা পানীৰ তাত থকা কিছু প্ৰমাণ পোৱা গৈছে, তাত হয়তো জীৱও আছিল, তাত হয়তো এটা সময়ত জীৱন আছিল। এতিয়া বহুতৰে মনত এনেকুৱা প্ৰশ্ন আহে যে বাহিৰা এটা গ্ৰহত আমি পানী বিচাৰি কিয় ফুৰোঁ, বা পানীৰ সন্ধান যদি ক'ৰবাত আমি পাওঁ সেয়া কিমান গুৰুত্বপূৰ্ণ হ'ব? উত্তৰটো বিজ্ঞানী মহলে বিভিন্ন সময়ত এইধৰণে দিবলৈ বিচাৰে যে পানী পোৱা মানেই তাত প্ৰাণী বা জীৱন থকাৰ এটা তথ্য, এটা ইংগিত, আৰু সেইবাবে পৃথিৱীৰ বাহিৰে আন কোনোবা ঠাইত, আন কোনোবা গ্ৰহত এনেকুৱা পৰিৱেশ থাকিব পাৰে নেকি? এইবোৰ গৱেষণা বা এইবোৰ তথ্য পাতি, এইবোৰ অবজাৰ্ভেশ্যন সেই দিশেৰেই গুৰুত্বপূৰ্ণ বা তাৎপৰ্যপূৰ্ণ। বহু পূৰ্বৰ পৰাই মঙল গ্ৰহটোৱে বিজ্ঞানী মহলৰ বিশেষ আকৰ্ষণ সৃষ্টি কৰি আহিছে। মঙলক লৈ বিভিন্ন ধৰণৰ কথা বাৰ্তা, মঙলক লৈ বা মঙল গ্ৰহটোক লৈ বিভিন্ন ধৰণৰ তথ্য পাতি আহৰণ কৰিবৰ বাবে বিজ্ঞানী মহলে সদায় চেষ্টা কৰি আহিছে। পৃথিৱীৰ দৰেই এটা গ্ৰহ, কিন্তু এই গ্ৰহটোত শেহতীয়াকৈ নাছাৰ পাৰ্চিভিয়াৰেন্স ৰোভাৰে এই মাহৰ ডিচেম্বৰৰ আৰম্ভণিতে যিখন ফটো পঠিয়ালে ৰঙা গ্ৰহ মঙলৰ, তাৰ পৰাই কিছু নতুন কথা উদ্ভাৱন কৰিবলৈ যেন অনুপ্ৰেৰণা পাইছে বিজ্ঞানী মহলে। আৰু এই ফটোখনৰ ভিত্তিতে আৰু বহুখিনি হয়তো তথ্য ওলাব, যিহেতু সেই ৰোভাৰে বিভিন্ন তথ্য পাতি প্ৰেৰণ কৰি আছে। হয়তো অনাগত সময়ছোৱাত আৰু তথ্য ওলাব যে মঙল গ্ৰহত যদি পানী আছিল, সেই পানী কিমান সময়লৈকে আছিল বা সেই পানী নোহোৱা কেনেকৈ হৈ গ'ল।